Hello and welcome back to our YouTube channel. আজি আহিছো এটি নতুন ভিডিও লৈ আৰু ভিডিওটো হৈছে এটি শুটৰ ওপৰত আৰু এই শুটটো চাবলৈ আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ চাই থাকক তেনেহলে বলক ভিডিওটি আৰম্ভ কৰো আজি শুটটো হৈছে Manimala's My Wardrobe বুটিকত বুটিকখন আছে আপোনাৰ ৰাজগড় কাৰ্ডমহলৰ অপজিটত এৰা আপোনালোকে দেখিবলৈ পাইছে চাগে অসমীয়া জুৱেলাৰী আৰু এই মেখেলা চাদৰ কেজু এই কেজু মেখেলা চাদৰ আৰু জুৱেলাৰী পিন্ধি আজি শুট কৰিম আৰু এইখিনি হৈছে আপোনালোকৰ বুটিকৰ ভিতৰৰ কিছু দৃশ্য যিখিনি আপোনালোকক মই দেখুৱাইছো দেখিছে চাগে কিছু সুন্দৰ সুন্দৰ কাপোৰ আৰু বেগৰ কালেকশনস সো এইবোৰৰ ওপৰত ভালকৈ আপোনালোকক আমাৰ মণিমালা বাইদেৱে ক'ব সো ভিডিওটি স্কিপ নকৰাকৈ চাই থাকক আৰু এয়া হৈছে আমাৰ মণিমালা বাইদেউ হেল্ল মই মণিমালা মহন্ত আহমেদ আৰু মোৰ যোনটো শ্ব'ৰুম বুটিকখনৰ নাম হৈছে Manimala's My Wardrobe আজি বহুত বছৰৰ পৰাই মই হ্যান্ডলুমৰ লগত জড়িত প্ৰায় যদি মোৰ শ্ব'ৰুমৰ কথা কওঁ তেনেহলে মোৰ 15 ইয়াৰ্স হৈ গৈছে আৰু 2001 ৰ পৰাই মই ফেশ্বনৰ লগত জড়িত আৰু এতিয়া ইয়াতে মই যোনটো মোৰ শ্ব'ৰুম খুলিছো ৰাজগড়ত ৰাজগড় যোনটো কাৰ্ডমহলৰ ওচৰতে তাতে আপোনালোকে মাই ৱাৰ্ড্ৰব Manimala's My Wardrobe দেখিব পাৰিব তাতে মোৰ শ্ব'ৰুমটো হয় আৰু ইয়াত মই বেসিক্যালি আমাৰ হ্যান্ডলুমৰ যিখিনি কাপোৰ পাট মুগা এৰি টাছাৰ আৰু নুনি কটন এয়া ফেব্ৰিক লৈ পেলাই কাম কৰি আছো আৰু মই ইয়াতে যোনবোৰ আমাৰ অসমীয়া ট্ৰেডিশনাল জুৱেলাৰী যোনটো ৰূপত যোনটো গোল পলিশ কৰা হয় আৰু এটা যোনটো আমাৰ পাটখুন বুলি কোৱা হয় যোনটো নগাঁও যোৰহাটৰ হয় হেয়াও মই গহনা ইয়াতে তৈয়াৰ কৰাও আৰু ইয়াতে মই বেগ যোনবোৰ আমাৰ হ্যান্ডলুম ক্ৰাফটৰ বস্তুখিনি যিখিনি আছে বেগস লাইটস সেইখিনি বস্তুখিনিও মোৰ তাতে পাব আৰু যদি আপোনালোকৰ ধৰক মোৰ যিখিনি কাম আছে চাবলৈ মন আছে আপোনালোকে Manimala's My Wardrobe যোনটো পেজত গলে মোৰ কামখিনি চাব পাৰিব আৰু মোৰ যিখিনি মোৰ অলৰেডি তাত পোষ্ট কৰিছো হেয়া চাব পাৰিব আৰু এবাৰ ভিজিট কৰিব নিশ্চয় ভাল পাব আহি পেলাই থ্যাংক ইউ সো মাচ আৰু মোৰ কন্টাক্ট নম্বৰটো হৈছে 9954196092 থ্যাংক ইউ এয়া মই মেকআপ কৰিবলৈ ৰেডি ফেস ক্লিন কৰি ললো এয়া মেকআপ স্টাৰ্ট হৈ গৈছে আৰু এই হৈছে কুকি মেকআপ আৰ্টিষ্ট আপোনালোকক মই ডেসক্ৰিপচনত দি দিম তেওঁক আপোনালোকে কন্টাক্ট কৰিব পাৰে এয়া ফুল মেকআপ কমপ্লিট হ'লগে আৰু মোৰ লগত আৰু এজনী মডেল আছে মোৰ মেকআপ হোৱাৰ পিছত তেওঁকো কৰিবলৈ ষ্টাৰ্ট কৰিব সো ফাৰ্স্ট মোৰ মেকআপটো কৰি ললে এয়া মোৰ মেকআপ ডান এতিয়া মই ৰেডি হ'ব পাৰো আৰু মেকআপ কমপ্লিট হৈ গ'ল আপোনালোকে দেখিছে চাগে কেনেকুৱা পাইছে মোৰ ফেসটো আপোনালোকে জনাব আমাৰ নেক্সট মডেল পল্লবী তেওঁৰ মেকআপ ষ্টাৰ্ট হৈ গৈছে মই ৰেডি হৈ গলো মোৰ শুট ষ্টাৰ্ট হৈ গৈছে আজি ভিডিওটো ইমানখিনিয়ে খালি আপোনালোকৰ পৰা মই অকমান মৰম বিচাৰো আৰু এই মৰম আপোনালোকে মোক শেয়াৰ সাবস্ক্ৰাইব লাইক কমেন্টস কৰি দিব পাৰে সো থ্যাংক ইউ